এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকা ৰায়। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে বিজেপি নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ চতুৰ্থ বৰ্ষপূৰ্তি উপলক্ষে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অসমবাসীৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন, ৰাজ্যত বানৰ সময়ত উদ্ধাৰ আৰু সাহায্য অভিযান ক্ষিপ্ৰতৰ কৰি তোলাৰ বাবে প্ৰতিখন জিলা উপায়ুক্ত সুকীয়া কোষ গঠন কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ, ৰাজ্যত কোভিড-19ৰ সন্দেহত দৈনিক কমেও 2,500 নমুনা পৰীক্ষা কৰা হৈছে বুলি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, সমগ্ৰ দেশত কাইলৈৰ পৰা বিমান সেৱা পুনৰ আৰম্ভ, গুৱাহাটী বিমান বন্দৰত কাইলৈ 32খন বিমান অৱতৰণ কৰাৰ সম্ভাৱনা আৰু ধাৰাষাৰ বৰষুণৰ ফলত ৰাজ্যৰ 4খন জিলাৰ কমেও 10,000 লোক বানৰ কবলত। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্য চৰকাৰখনৰ চতুৰ্থটো বৰ্ষপূৰ্তি উপলক্ষে অসমবাসীক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছে। অসমৰ জনসাধাৰণৰ আস্থা, বিশ্বাস, আশীৰ্বাদ আৰু সহযোগিতাৰ বাবে চৰকাৰখনে সফলতাৰে 4 বছৰ সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে অনাগত সময়তো ৰাইজৰ সঁহাৰি লাভ কৰিব বুলি আশা প্ৰকাশ কৰে। আজি শিৱসাগৰ জিলাৰ ডিমৌ পলিটেকনিক প্ৰতিষ্ঠানৰ কোৱাৰেণ্টাইন কেন্দ্ৰ আৰু শিৱসাগৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ পৰিদৰ্শন কৰি সাংবাদিকৰ সৈতে হোৱা কথোপকথনত মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়ে জানিবলৈ দিয়ে। তেওঁ কৈছে যে কোভিড-19ৰ সংক্ৰমণ ৰোধ কৰাৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনা মানি লকডাউন সফল কৰাৰ বাবে অসমে এই ক্ষেত্ৰত প্ৰত্যাহ্বান গ্ৰহণ কৰি ব্যৱস্থা ল'বলৈ সক্ষম হৈছে। অসমৰ ৰাইজে চতুৰ্থ পৰ্যায়ৰ লকডাউনত আজি নিষ্ঠাৰে শৃংখলাবদ্ধভাৱে এই কাৰ্যসূচী পালন কৰিছে আৰু আমি সকলোকে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, যিহেতুকে আপোনালোকে দেখিছে যে এতিয়া কোভিড-19ৰ আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে আৰু বৃদ্ধি পোৱাৰ আশংকা আছে। গতিকে সেইবুলি আমি কোনোৱে আতংকিত হ'ব নালাগে, ভয় খাব নালাগে। কিন্তু এটা কথা ঠিক, আমি যদি চৰকাৰে যিবিলাক নীতি নিয়ম প্ৰস্তুত কৰিছে, স্বাস্থ্য বিভাগে দিয়া পৰামৰ্শৱলী যদি আমি নিষ্ঠাৰে মানি চলো প্ৰতিগৰাকী ব্যক্তিয়ে, তেতিয়াহ'লে আমি এই ভাইৰাছৰ সংক্ৰমণৰ পৰা ৰক্ষা পৰিম। যদি ইয়াক উলংঘা কৰোঁ সমাজখনৰ বাবে অধিক বিপদ আহিব পাৰে। গতিকে সেইবাবে সকলোৱে এইটো এটা সামাজিক দায়িত্ব হিচাপে, মানৱীয় কৰ্তব্য হিচাপে সামাজিক দূৰত্ব বৰ্তাই ৰাখি পৰিষ্কাৰকৈ নিজকে ৰাখি মুখত মাস্ক পৰিধান কৰি আমি আমাৰ দায়িত্বখিনি নিষ্ঠাৰে পালন কৰিব লাগিব। আনহাতে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যখনত বানৰ সময়ত উদ্ধাৰ আৰু সাহায্য অভিযান ক্ষিপ্ৰত কৰি তোলাৰ বাবে প্ৰতিখন জিলাৰ উপায়ুক্ত সুকীয়া কোষ গঠনৰ বাবে নিৰ্দেশ দিছে। তেওঁ কৈছে যে কোভিড-19ৰ সমান্তৰালভাৱে ৰাজ্যত বান আৰু গৰাখহনীয়াৰ ফলত সৃষ্টি হোৱা সমস্যা জোৰা মৰাৰ বাবে চৰকাৰে দৃঢ়তাৰে পদক্ষেপ লৈছে। অনাগত সময়ত কোভিড-19ে সৃষ্টি কৰিবলগীয়া অধিক প্ৰত্যাহ্বানৰ লগতে বান সমস্যাৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবেও প্ৰশাসনক সাজু হ'বলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ে। তেওঁ লগতে গৃহ অথবা প্ৰতিষ্ঠানত কোৱাৰেণ্টাইনত থকা সকলো লোককেই স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনা মানি চলিবলৈ আহ্বান জনাইছে। লগতে এনে নিৰ্দেশনা উলংঘা কৰা লোকৰ বিৰুদ্ধে বিধিগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে সকীয়াই দিয়ে। শ্ৰী সোণোৱালে কোৱাৰেণ্টাইন কেন্দ্ৰ পৰিদৰ্শন কৰাৰ সময়ত তাত থকা চিকিৎসক, বিষয়া আৰু কৰ্মচাৰীসকলৰ সৈতে মত বিনিময় কৰে। অসমত কোভিড-19ত আক্ৰান্ত ৰোগীৰ সংখ্যা 352লৈ বৃদ্ধি পাইছে। ইয়াৰে 288গৰাকী চিকিৎসাধীন হৈ আছে আৰু 57জন সুস্থ হৈছে। যোৱা কিছুদিনত বহিৰাজ্যৰ পৰা অহা লোকসকলৰ দেহত এই ৰোগৰ সংক্ৰমণ অধিক হোৱাৰ বাবে সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পাইছে। সেয়েহে এই ৰোগত সুস্থ হোৱা লোকৰ সৰ্বভাৰতীয় হাৰ 41%ৰ পৰিৱৰ্তে অসমত এই হাৰ 16%লৈ অৱনমিত হৈছে বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত প্ৰকাশ কৰিছে। আনহাতে বিশ্বত এই ৰোগত আক্ৰান্ত হৈ সুস্থ হোৱা লোকৰ হাৰ 31%। মন্ত্ৰীগৰাকীয়ে কৈছে যে অসমত আজিলৈকে কোভিড-19ৰ সন্দেহত 79,553টা নমুনা পৰীক্ষা কৰা হৈছে আৰু দৈনিক কমেও 2,500 লোকৰ নমুনা পৰীক্ষা কৰি থকা হৈছে। অনাগত সময়ত প্ৰতিদিনে 5,000 পৰ্যন্ত লোকৰ নমুনা পৰীক্ষা কৰাৰ লক্ষ্য লোৱা হৈছে। দেশৰ উন্নত স্বাস্থ্যসেৱা সম্পন্ন ৰাজ্য কেৰালাতকৈ অসমত অধিক নমুনা পৰীক্ষা কৰা হৈছে। যিখিনি আমি প্ৰচেষ্টা চলাইছিলো যে টেষ্টিং ফেচিলিটি আমি ৰেম্প আপ কৰিম আৰু এই টেষ্টিং ফেচিলিটিৰ ক্ষেত্ৰত আজি অসমে এটা খুব সুন্দৰ পৰ্যায়ত গৈ থিয় হৈছেগৈ। আজিৰ দিনটোত আমি টেষ্টিং সম্পূৰ্ণ কৰিব পাৰিছো 59,553, অৰ্থাৎ
60,000 টেস্ট আমি কৰিব পাৰিছো আৰু এতিয়া আমি পার ডে টেস্টিং ক্যাপাসিটি অলমোস্ট 2,500 লৈকে আমাৰ বাঢ়ি গৈছে আৰু উইথ দা কাইন্ড অফ এফোর্ট বিহাইন্ড দা সিন আওয়ার মাইক্রোবায়োলজি ডিপার্টমেন্ট ল্যাব টেকনিশিয়ান সাইন্টিস্ট ফ্যাকাল্টি তেওঁলোকে যিটো প্রচেষ্টা কৰি আছে তারপরা মই ভাবো ইন এ ভেরি শর্ট পিরিয়ড অফ টাইম ইন নেক্সট 7 days to 10 days উইল বি ইন এ পজিশন টু ডু 5,000 টেস্টিং পার ডে সো হাউ ইট ইজ পসিবল অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য ৰাজ্যসমূহতো ক্ৰমাৎ কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে তেওঁ কৈছে যে মণিপুৰত 29 জন মেঘালয়ত 14 জন ত্ৰিপুৰাত 199 জন আৰু ছিকিমতো প্ৰথমবাৰৰ বাবে এই ৰোগত 1জন লোক আক্ৰান্ত হৈছে বহিৰাজ্যৰ পৰা স্থলপথেৰে প্ৰায় 7,000 লোক অসমলৈ আহিছে আৰু ইয়াৰে প্ৰায় 270 জন লোক কোভিড-19ত আক্ৰান্ত হৈছে চৰকাৰৰ সাময়িক নিৰীক্ষণ কাৰ্যসূচীৰ অধীনত 25,000 গাঁৱত নিৰীক্ষণ সম্পূৰ্ণ হৈছে আৰু 23,000 জন লোকৰ দেহত জ্বৰৰ লক্ষণ পোৱা গৈছে যদিও তেওঁলোকৰ কাৰোৰে দেহত কোভিড-19 পজিটিভ পোৱা হোৱা নাই হোজাই জিলাৰ সৰ্বাধিক 44 জন লোক এই ৰোগত আক্ৰান্ত হৈছে আক্রান্তসকলৰ অধিক সংখ্যকে কোৱাৰেণ্টাইনত থকাৰ বাবে কোৱাৰেণ্টাইন ব্যৱস্থা অধিক কঠোৰ কৰি তোলাৰ বাবেও স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে আনহাতে ধেমাজি জিলাৰ কোনো লোক এতিয়ালৈকে এই ৰোগত আক্ৰান্ত হোৱা নাই বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে অসম আৰোগ্য নিধিৰ অধীনত 51,000 লোকে 112 কোটি টকাৰ বৰঙণি দিছে বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে বহিৰাজ্যত থকা 488গৰাকী ৰোগীক 25,000 কৈ টকা পুনৰ মুকলি কৰি দিয়া হৈছে বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে ৰাজ্যখনৰ 2,000গৰাকী চৰকাৰী চিকিৎসকৰ লগতে 210গৰাকী বেচৰকাৰী চিকিৎসকেও স্বেচ্ছাই কোভিড আক্ৰান্ত ৰোগীৰ চিকিৎসাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে কাইলৈ বিমানেৰে আহিবলগীয়া লোকসকলৰ বাবে হোটেলত 1,000টা কোঠা সাজু কৰা হৈছে কাইলৈ গুৱাহাটী বিমানবন্দৰত 35 বিমানেৰে আহিবলগীয়া প্ৰায় 2,000 যাত্ৰীকেই কোৱাৰেণ্টাইন কৰা হ'ব বুলি তেওঁ ঘোষণা কৰিছে এইবাৰে মন্ত্ৰী ডক্টৰ শৰ্মাই আজি মৰিগাঁৱৰ জাগীৰোড হিন্দুস্তান কাগজখনৰ 40 বিচনাযুক্ত চিকিৎসালয়খন কোভিড-19 চিকিৎসালয় হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰি মুকলি কৰে আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা সমগ্ৰ দেশতে কাইলৈৰে পৰা বিমান সেৱা পুনৰ আৰম্ভ হ'ব অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয়ৰ নিৰ্দেশ অনুযায়ী প্ৰায় 2 মাহ বন্ধ হৈ থকা এই বিমান সেৱা পুনৰ আৰম্ভ কৰাৰ বাবে দেশৰ ৰাজধানী দিল্লীকে ধৰি বিভিন্ন বিমানবন্দৰত সম্পূৰ্ণৰূপে স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশ আৰু অন্য বিভিন্ন নীতি নিৰ্দেশনা পালনৰ মাজেৰে প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে যাত্ৰীসকলৰ ক্ষেত্ৰতো মাস্ক আৰু হাত মোজা পৰিধান কৰাটো বাধ্যতামূলক কৰাৰ উপৰিও যাত্ৰাৰ পূৰ্বে বিমানবন্দৰত উপস্থিত হোৱাৰ সময় নিৰ্ধাৰণ কৰি দিয়া হৈছে এয়াৰ ইণ্ডিয়াই কালিৰে পৰাই বিমান যাত্ৰীৰ বাবে টিকট বুকিং আৰম্ভ কৰাৰ লগতে অহা সপ্তাহত 8,000 বিভিন্ন বিমানৰ উৰণ দেশৰ ভিতৰৰ বিভিন্ন চহৰলৈ উৰুৱাৰ বাবে সিদ্ধান্ত লৈছে যাত্ৰীসকলৰ বিমানৰ ন্যূনতম আৰু সৰ্বোচ্চ ভাড়াৰ নিৰিখো অসামৰিক বিমান মন্ত্ৰালয়ে নিৰ্ধাৰণ কৰি দিছে বিগত কিছুদিন ধৰি দি থকা ধাৰাসাৰ বৰষুণৰ ফলত ৰাজ্যখনৰ নৈ উপনৈবোৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে কেইবাখনো জিলাৰ ভালেমান অঞ্চল বানৰ কবলত পৰিছে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ তথ্য অনুযায়ী ৰাজ্যৰ লখিমপুৰ শোণিতপুৰ দৰং আৰু গোৱালপাৰা জিলাৰ 44 গাঁৱৰ মুঠ 10,000তকৈ অধিক লোক এই বানৰ কবলত পৰিছে লখিমপুৰ জিলাত ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ পৰা এৰি দিয়া পানীয়ে ৰঙানদীৰ জলস্তৰ বৃদ্ধি কৰাৰ বাবেও কমেও 10খন গাঁও প্লাৱিত হৈছে বুলি আমাৰ লখিমপুৰৰ সংবাদদাতাই জানিবলৈ দিছে এফালে গোৱালপাৰা জিলাত 46 নম্বৰ ৰাজ্যিক ঘাইপথৰ ওপৰেৰে পানী পাগৰাৰ ফলত লক্ষীপুৰ আগিয়া সংযোগী এই পথছোৱা ছিগি যোৱা বুলি জানিব পৰা গৈছে জিলাখনৰ ৰংচাই আৰক্ষী চকীও পানীত বুৰ গৈছে আনহাতে বৰষুণৰ ফলত আৰু মেঘালয়ৰ পৰা নামি অহা ঢলে জিলাখনৰ আগিয়া লক্ষীপুৰ কৃষ্ণাই দুধনৈ জুলি ধূপধৰা আদি অঞ্চলৰ পথাৰবোৰ বুৰাই পেলাইছে একেদৰে ধেমাজি জিলাতো ভালেমান গাঁও বানৰ কবলত পৰিছে ধুবুৰী জিলাৰ গুলুকগঞ্জ চাপৰ বিলাচীপাৰাকে ধৰি বিভিন্ন অঞ্চল বানত প্লাৱিত হৈছে নেৰানেপেৰা বৰষুণৰ ফলত জিলাখনত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈবোৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত নতুন নতুন অঞ্চল প্লাৱিত হৈছে কামৰূপ জিলাৰ বিভিন্ন ঠাইত পানীয়ে পুৰাই পেলায় কেন্দ্ৰীয় জল আয়োগৰ তথ্য অনুযায়ী শোণিতপুৰ জিলাত জীয়াভৰলী নৈৰ বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ লগতে বৰপেটা জিলাতো বেকী নৈ বিপদসীমাৰ ওপৰেদি বৈ আছে একেদৰে বাক্সা জিলাত পুঠিমাৰী নৈৰ জলস্তৰ বৃদ্ধি পাইছে বৰপেটা জিলাৰ 2টা ৰাজচক্ৰৰ ভালেমান কৃষিভূমি বানত ক্ষতিগ্ৰস্ত হৈছে নলবাৰী জিলাতো নুনা নৈৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেৰে বৈ আছে বুলি জানিব পৰা গৈছে আনহাতে ভূটান আৰু অৰুণাচলৰ পৰা ব্ৰহ্মপুত্ৰলৈ বৈ অহা কেইবাখনো নৈ উপনৈৰ পানী বিভিন্ন অঞ্চলত বিপদসীমা আৰু সতৰ্কীকৰণৰ স্তৰ অতিক্ৰম কৰিছে
অৰুণাচলৰ পশ্চিম কামেগাঁৱৰ পৰা শোণিতপুৰ জিলাৰ মাজেৰে অহা জীয়াবৰ্ণী নৈ বিপদ সীমাৰ ওপৰেৰে বৈ আছে। আনহাতে বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা 24 ঘণ্টাটো ৰাজ্যৰ প্ৰায়বোৰ ঠাইতে বতৰ ঘাইকৈ ডাৱৰীয়া হৈ থাকি কোনো কোনো ঠাইত 2000 ধাৰাসাৰ বৰষুণ দিব পাৰে। অসম চৰকাৰে জ্ঞান বৃক্ষ নামৰ চেনেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ নেতৃত্ব প্ৰদানৰ দক্ষতা আৰু উদ্ভাৱনী ক্ষমতাৰ বিকাশ কৰাৰ লক্ষ্য স্থিৰ কৰিছে। ইয়াৰ লগতে লকডাউনৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলৰ ক্ষতিপূৰণ কৰাৰ উপৰিও তেওঁলোকক বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ ক্ষেত্ৰত সহায় হোৱাকৈ উচিত শিক্ষা আৰু ব্যক্তিত্ব গঠনৰ প্ৰশিক্ষণো ডিজিটেল মাধ্যমেৰে প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। আকাশবাণীৰ প্ৰতিৰোধ অনুষ্ঠানত সমগ্ৰ শিক্ষা অভিযান অসমৰ অভিযান সঞ্চালক বি কল্যাণ চক্ৰৱৰ্তীয়ে আজি এই বিষয়ে প্ৰকাশ কৰিছে। তেওঁ কৈছে যে ৰাজ্যৰ শিক্ষা বিভাগে দশম আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ অধ্যয়নৰ ক্ষেত্ৰত স্পষ্ট ধাৰণা সৃষ্টি কৰাৰ উপৰিও কেৰিয়াৰৰ পৰামৰ্শ দিয়াৰ বাবে কৃত্ৰিম বুদ্ধিমত্তা ভিত্তিক শিক্ষাদান বা প্ৰশ্ন ফৰালৰো সুবিধা দিছে। শ্ৰীচক্ৰৱৰ্তীয়ে কৈছে যে ৰাজ্যৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কালি আনুষ্ঠানিকভাৱে মুকলি কৰা এই চেনেলটোত বুনিয়াদী স্তৰৰ পৰা দ্বাদশ শ্ৰেণীলৈকে শিক্ষাৰ্থীসকলৰ বাবে তাত্ত্বিক আৰু প্ৰয়োগিক দুয়োধৰণেৰে শিক্ষাদান কৰা হ'ব। বিশেষকৈ দশম আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে বিশেষ পাঠদানৰ ব্যৱস্থা কৰা হ'ব বুলি তেওঁ জানিবলৈ দিয়ে। ইয়াৰ লগতে ইংৰাজী ভাষা শিক্ষাৰ ওপৰতো পাঠদান কৰা হ'ব বুলি তেওঁ প্ৰকাশ কৰে। ইছলাম ধৰ্মী লোকসকলে এমাহজোৰা ৰমজান মাহৰ ৰোজা পালন কৰাৰ পাছত কাইলৈ সমগ্ৰ দেশজুৰি পবিত্ৰ ঈদ উল ফিতৰ পালন কৰিব। অৱশ্যে বৰ্তমান দেশজুৰি কৰোণা ভাইৰাছৰ সংক্ৰমণৰ ফলত চৰকাৰে আৰোপ কৰা নিষেধাজ্ঞাৰ প্ৰতি সন্মান জনাই এইবাৰ ইছলাম ধৰ্মী লোকসকলে মছজিদত ঈদৰ সময়ীয়া নামাজ পঢ়াৰ বিপৰীতে নিজ নিজ ঘৰতেই নামাজ পঢ়িব। ৰাজ্যখনৰ অন্যান্য জিলাৰ লগতে কামৰূপ জিলাতো কাইলৈ চৰকাৰে আৰোপ কৰি দিয়া নীতি নিয়মসমূহৰ মাজেৰে ঈদ উল ফিতৰ পালন কৰা হ'ব বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ঈদ উল ফিতৰ উপলক্ষে ৰাজ্যখনৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ লগতে সমূহ অসমবাসীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছে। এটা বিবৃতিত মুখ্যমন্ত্ৰী সোণোৱালে কয় যে ঈদ উল ফিতৰ উৎসৱে আমাক ত্যাগ কৰুণা আৰু মানৱ প্ৰেম আৰু ভাতৃত্ববোধৰ মহান অনুভূতিৰে উদ্বুদ্ধ কৰি আহিছে। ঈদ উল ফিতৰ পালনৰ জৰিয়তে জনসাধাৰণৰ মাজত ৰটি থকা প্ৰেম ভাতৃত্ববোধৰ বান্ধোন অধিক সুদৃঢ় হোৱাৰ উপৰিও পাৰস্পৰিক বুজাবুজিৰে মানৱ কল্যাণৰ হকে কাম কৰিবলৈ সকলোকে অনুপ্ৰাণিত কৰে। তেওঁ লগতে ইছলাম ধৰ্মী লোকসকলক এই দুঃসময়ৰ পৰা সমগ্ৰ মানৱ জাতিক ৰক্ষা কৰাৰ বাবে প্ৰাৰ্থনা কৰাৰ লগতে সামাজিক দূৰত্ব বৰ্তাই ৰাখি এই উৎসৱ পালন কৰিবলৈ আহ্বান জনাইছে। আনহাতে AIUDFৰ সভাপতি তথা ধুবুৰীৰ সাংসদ বদৰুদ্দিন আজমলেও সকলোকে ঈদৰ শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে কৰোণা মহামাৰীৰ বাবে সকলোকে চৰকাৰী নীতি নিয়ম পালন কৰি ঈদৰ নামাজ ঘৰতে পঢ়িবলৈ আহ্বান জনায়। ভাৰতত যোৱা 24 ঘণ্টাত 6,767 জন লোক COVID-19 আক্ৰান্ত হৈছে। ইয়াৰ লগে লগে দেশত এই ৰোগত আক্ৰান্তৰ সংখ্যা প্ৰায় 1,32,000 হৈছেগৈ। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ তথ্য অনুযায়ী প্ৰায় 41% ৰোগী সুস্থ হৈছে। ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদ অৰ্থাৎ ICMRৰ সূত্ৰ অনুযায়ী যোৱা 24 ঘণ্টাত 108,623 নমুনা পৰীক্ষা কৰা হয়। দেশৰ 607 পৰীক্ষাগাৰত এই পৰীক্ষা অব্যাহত আছে। ইফালে ৰেল মন্ত্ৰালয়ে অহা 10 দিনৰ ভিতৰত 2,600 নতুন শ্ৰমিক বিশেষ ৰেলগাড়ী চলাচল কৰাব। ইয়াৰ দ্বাৰা 37 লাখ আৱদ্ধ লোকে গন্তব্য স্থানলৈ যাত্ৰা কৰিব পাৰিব। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান সুৰতে আকৌ এবাৰ পঢ়ি দিছো। বিজেপিৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ চতুৰ্থ বৰ্ষপূৰ্তি উপলক্ষে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অসমবাসীৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন। ৰাজ্যত বানৰ সময়ত উদ্ধাৰ আৰু সাহায্য অভিযান ক্ষিপ্ৰতৰ কৰি তোলাৰ বাবে প্ৰতিখন জিলা উপায়ুক্ত সুকীয়া কোষ গঠন কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ। ৰাজ্যত COVID-19ৰ সন্দেহত দৈনিক কমেও 2,500 নমুনা পৰীক্ষা কৰা হৈছে বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। সমগ্ৰ দেশত কাইলৈৰে পৰা বিমান সেৱা পুনৰ আৰম্ভ। গুৱাহাটী বিমানবন্দৰত 32খন বিমান কাইলৈ অৱতৰণ কৰাৰ সম্ভাৱনা আৰু ধাৰাসাৰ বৰষুণৰ ফলত ৰাজ্যৰ 4খন জিলাৰ কমেও 10,000 লোক বানৰ কবলত। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।